প্ৰয়াত গণশিল্পী ৰাজীৱ ভদিয়াৰ ঘৰত উপস্থিত হৈ আচুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এইখিনি ক'লে আপোনালোকে ধুনীয়াকৈ চাওক আৰু তেতিয়া আপোনালোকে গম পাব সমুজল কুমাৰ ভট্টাচাৰ্যই এনেকুৱা এটা দাবী জনাইছে কি দাবী কৰিলে আৰু লগতে মানে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই হিমন্ত বিশ্ব চৰকাৰক কি দাবী জনালে যেনেকৈ মানে পৰিয়ালে তাক মানে পাঁচ লাখ টকাৰ মানে সাহায্যই যথেষ্ট নহয় তাৰ বাহিৰেও কি দাবী কৰিলে সমুজ্জল কুমাৰ ভট্টাচাৰ্যই এই ভিতৰতো আপোনালোকে জানিব পাৰিব যে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এটা ডাঙৰ মানে দাবী জনাইছে চৰকাৰক যদি সেই দাবীটো যদি চৰকাৰে যদি মানি নলয় তেখেতে মানে বিভিন্ন ধৰণৰ মানে ব্যৱস্থা ল'ব গতিকে আপোনালোকে ভিডিঅ'টো আপোনালোকে চাওক আৰু তাৰপিছত আপোনালোকে গম পাব আৰু কি হ'ব আৰু লগতে মানে পিছত আৰু মামাই কি চাকৰি দিয়াৰ কথা ক'লে তাৰ বিষয়েও আপোনালোকে জানিব পাৰিব আৰু এতিয়া এই ভিডিঅ'টো আপোনালোকে চাই লওক তাৰপিছত আপোনালোকৰ মামাৰ ভিডিঅ'টো মামাই কি চাকৰি দিয়া মানে কথা ক'লে মানে ৰাজীৱ ফটিয়াৰ মানে মনাহত হৈছিল ৰাজীৱ শদিয়া এগৰাকী গণশিল্পী তেখেতৰ কৰ্মৰাজিৰ জৰিয়তে ৰাইজে গভীৰ উপলব্ধিৰে সেই কথা প্ৰকাশ কৰি আহিছে গণশিল্পী কি সেই কথাটো ৰাজীৱ শদিয়াৰ কৰ্মৰাজিৰ জৰিয়তে সমগ্ৰ অসমত শক্তিশালীভাৱে সেই কথা প্ৰকাশ পাইছে ঘটনাটো শুনি আমি অত্যন্ত মমাহৰ হ'লোঁ এটা বিশ্বাস কৰিব নোৱাৰা এটা ঘটনা এটা অসহনীয় এটা ঘটনা আৰু ঘটনাটো খবৰ পোৱাৰ লগে লগে আমাৰ ছাত্ৰ সন্থাৰ সকলো সদস্যই ৰাইজৰ অভিভাৱকত হ'ল আৰু আমি ইয়াত সদিয়াইছোঁ ছাত্ৰ সন্থা সদৌ তিনিচুকীয়াক জিলা ছাত্ৰ সন্থাৰ সকলো আমাৰ সহায়কৰ সকলো কথা গম পাই আছো সুদুন ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ দল ইয়াত উপস্থিত হৈছিল এটা প্ৰকাশ কৰিব নোৱাৰা এটা ঘটনা ৰাজীৱ সদিয়াৰ প্ৰতিচ্ছবিদ আহি শ্ৰদ্ধাঞ্জলি জনাবলগীয়া হৈছে ইয়াত সমাধিত আহি শ্ৰদ্ধাঞ্জলি জনাবলগীয়া হৈছে সেই কথাটো কিবা এটা বিশ্বাস কৰিব নোৱাৰা এটা ঘটনা আৰু জাতি মাটিৰ হৈ আহ জাতি প্ৰেমেৰে উদ্বুদ্ধ কৰিব পৰাকে গীতেৰে উদ্বুদ্ধ কৰিছিল আৰু সঁচা অৰ্থত মানে জাতিটোক উদ্বুদ্ধ কৰাৰ এটা নিৰল প্ৰচেষ্টা লৈ আহিছিল সকলো সময়তে কেৱল জাতিক উদ্বুদ্ধ কৰাৰ গীত জাতিক সজাগ কৰাৰ দিশ আৰু সেইকাৰণেই ৰাজীৱ গভীৰ কৌলভুৱে প্ৰকাশ কৰিছে ৰাজীৱ খদিয়া গণশিল্পী মানে প্ৰকাশ কৰিব নোৱাৰা কথা কথা আৰু সেইকাৰণে ক'ব খুজিছে যে এটা বিশ্বাস কৰিব নোৱাৰা এটা ঘটনা এটা সহ্য কৰিব নোৱাৰা এটা ঘটনা আৰু সদৌশীন ছাত্ৰ সন্থাৰ লগত এটা আত্মিক সম্পৰ্ক আছিল আমাৰ বিভিন্ন আমাৰ চিন্তাত আমাৰ বিভিন্ন পদক্ষেপত ৰাজীৱ কমিয়াই আমাৰ পৰিয়ালৰ সদস্য হিচাপে নিজে সন্মুখৰ পৰা তেখেতে আগভাগ লৈছিল সেই মুহূৰ্তবিলাক আমাৰ মনত আছে সুদৰশন ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় অনুষ্ঠানেই হওক সুদৰ্শন ছাত্ৰ সন্থাৰ বিভিন্ন গোটৰ অনুষ্ঠানেই হওক সুদৰ্শন ছাত্ৰ সন্থাৰ বিভিন্ন পদক্ষেপত হওক সকলো কথাতে তেখেতে খুব আৰ্থিকভাৱে জড়িত আছিল জাতিক জগোৱাৰ দিছিল জাতিক উদ্বুদ্ধ কৰাৰ দিগদাৰছিল সৃষ্টি কৰিছিল এতিয়া ৰাজীৱ খদিয়া আমাৰ মাজত কাৰিকভাৱে নাই কিন্তু তেখেতৰ সৃষ্টি আজি তেখেতৰ কৰ্ম সকলো সকলো কথাই অসমৰ প্ৰত্যেকজন অসমৰ খিলঞ্জীয়া মানুহৰ মনত সদায় জীপাল হৈ থাকিব আৰু আজিৰ তাৰিখত আমি ৰাজীৱ শদ্যাৰ চিন্তা সৃষ্টি তেওঁৰ গীত তেওঁৰ কণ্ঠ এই সকলো কথাই আমি হৃদয়ত জীপাল কৰি ৰাখি আমি জাতীয় জীৱনত শক্তিশালীভাৱে আগুৱাই নিয়াৰ পৰা আমি অব্যাহত ৰাখিব লাগিব আৰু ইতিমধ্যে ৰাজীৱ শদিয়াৰ এই যি চিন্তা আৰু সৃষ্টি জাতিক জগোৱা গীতেৰে জাতিক উদ্বুদ্ধ কৰাৰ তেখেতৰ যি পদক্ষেপ সেই কথা চিৰযুগমীয়া কৰি ৰাখিবৰ কাৰণে ইয়াত সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থা আমাৰ অসমীয়া আঞ্চলিক ছাত্ৰ সন্থা আমি সকলোৱে ৰাইজৰ অভিভাৱকত আদৰ্শ নীতি প্ৰতিষ্ঠা কৰা হ'ব আৰু ইয়াৰ পিছত ইয়াত আমাৰ স্থানীয় যুৱ সংঘ আছে ৰাইজ আছে যুৱ সংঘৰ ৰাইজৰ দিহা পৰামৰ্শত আমি যিখিনি কৰণীয় কাম আছে সেই কৰণীয় কামখিনি আমি কৰি যাম যুৱ সংঘৰ ৰাইজৰ অভিভাৱকতাতে তেখেতসকলৰ পৰামৰ্শ মৰ্মে আমি আগবাঢ়ি যাম প্ৰথম কথাটো হ'ল কি যে অসম চৰকাৰে পৰিয়ালটোক পাঁচ লাখ টকা দিছে কিন্তু অসম চৰকাৰৰ পদক্ষেপটো অলপ পলম হৈছে আৰু এইখিনি যথেষ্ট নহয় বুলি আমি অনুভৱ কৰিছোঁ গতিকে প্ৰথমতে আমি অসম চৰকাৰক আমি আহ্বান জনাব খোজোঁ যে অসম চৰকাৰে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত থকা অসম চৰকাৰখনে ৰাজীৱ শদিয়াই পৰিয়ালটোৰ সম্পূৰ্ণ দায়িত্ব ল'ব লাগে আৰু এতিয়া আমি পৰিয়ালটোৰ লগত কথা বতৰা পাতিছিলোঁ আৰু যিখিনি আধ্যাত্মিক কাম আছে সেইখিনি সম্পূৰ্ণ হোৱাৰ পিছত আমি এটা কথাই কৈ যাব পাৰোঁ যে ৰাজীৱ শদিয়াই পৰিয়ালটোৰ ওচৰত আমি সদৌখন ছাত্ৰ সন্থাই আমি সাৰ্থী হিচাপে আমি খেতি গুচি থাকিম যিখিনি কৰণীয় আছে সেই কৰণীয়খিনি এজন পৰিয়ালৰ সদস্য হিচাপে আমি ছাত্ৰ সন্থাই সেইখিনি আগুৱাই নিবলৈ আমি প্ৰয়াস কৰিম আৰু আজিৰ মুহূৰ্ততো যিহেতু সকাম হোৱা নাই সকামখিনি হৈ লওক আধ্যাত্মিক কামখিনি সম্পূৰ্ণ হৈ লওক তে কথা পতা পাতি লৈ অল ইণ্ডিয়া লিমিটেডতে তেখেতে এপইণ্ডিক্স তেওঁলোকৰ অৱস্থাত এপইণ্ডিক্স এটা সম্পূৰ্ণ কৰিছে প্ৰথম কথা অসম চৰকাৰে সম্পূৰ্ণ দায়িত্ব ল'ব লাগে পৰিয়ালটোৰ আৰু দ্বিতীয় কথাটো হ'ল পৰিয়ালটোক আগুৱাই নিবৰ কাৰণে আমি এজন পৰিয়ালৰ সদস্য হিচাপে ৰাজী সন্ধিয়া পৰিয়ালৰ ওচৰত আমি হেল্থ হিচাপে সেই হৈ থাকিম যিখিনি কৰিবলগীয়া আছে যি কৰণীয় আছে পৰিয়ালৰ সদস্য হিচাপে সেইখিনি কথা আমি আগুৱাই নিম আমি পৰিয়ালটোৰ পৰা পৰামৰ্শ ল'ম ইয়াত যুৱ সংঘৰ ৰাইজৰো বিহাৰ পৰামৰ্শ ল'ম লৈ আমি যিখিনি কৰণীয় আছে সেইখিনি কৰণীয় কাম আমি হাতে কাম আমি আগুৱাই নিয়াই আমি পঢ়াৰ কাৰণে আগুৱাই থাকিম আৰু এতিয়া আমাৰ মামাই কি ক'লে হিমন্ত মামাই কি ক'লে পোৱাতো ৰাজীৱ ভটিয়াৰ পত্নীক কি চাকৰি দিয়া কথা ক'লে বোলে পোৱাতক মানে ৰাজীৱ ভটিয়াৰ পত্নীক বোলে এনেকুৱা এটা চাকৰি মানে চৰকাৰৰ ওচৰত কোনো এটা ব্যৱস্থা নাই এনেকৈ বুলি ক'লেতো নহ'ব আৰু আপোনালোকে ভিডিঅ'টো চাই লওক কি চাকৰি দিয়া ব্যৱস্থাৰ কথা ক'লে মানে ৰাজীৱ ভটীয়া পত্নীক এজন শিল্পীৰ মৃত্যু হ'লে তেওঁৰ পৰিয়ালক আমি কেনেকৈ সংস্থাপন দিম সেই বিষয়ে চৰকাৰে আজিলৈকে কোনো নীতি প্ৰস্তুত কৰা নাই আৰু ৰাজীৱ শদিয়াৰ দৰে দুৰ্ভাগ্যজনক ঘটনা আগতেও কিছু শিল্পীৰ হৈছে আজিও ৰাজীৱ শদিয়াৰ ডাঙৰীয়াৰ হৈছে অহাকালিও আন কেইবাজনো হ'ব পাৰে গতিকে এই সম্পৰ্কত চৰকাৰৰ দৃষ্টিভংগী কেনেকুৱা হ'ব তাৰ বিষয়ে আমি আলোচনা কৰিম আৰু সময়ত আমি সকলোৰে লগত আলোচনা কৰি এই বিষয়ে সিদ্ধান্ত লওঁ ৰাজীৱ শদিয়াৰ দৰে ঘটনা আগতো তেনেকুৱা ঘটনা ঘটিছে শিল্পীৰ লগত আৰু আজিও ৰাজীৱ শদিয়াৰ লগত ঘটিছে আৰু পিছেৰেও বেলেগ শিল্পীৰ লগত ঘটনা ঘটিব এনেকৈ ক'লে হ'ব জানো মামা এনেকৈ হ'লেতো মামা নহ'ব আৰু আপুনি যেনেকৈ সংস্থাপনৰ এটা ব্যৱস্থা কৰিব লাগিছিলে ব্যৱস্থাটো কৰিব লাগিব ব্যৱস্থাটো ব্যৱস্থাটো নকৰিলে নহ'ব এজন শিল্পী আজি মই ঢুকাই গ'লোঁ মামাৰ মাজত বা গুচি গ'ল আপুনি হৈছে অসমৰ এক নম্বৰত থকা এজন মুখ্যমন্ত্ৰী আপুনিতো এনেকৈ ক'লেতো নহ'ব না এনেকৈ এজন টুবুঙা মন্তব্য দিলে আপুনিতো নহ'ব আপোনাৰ এষা সাধাৰণ টুবুঙা মন্তব্যই আপুনি কৈ আপুনি হাই যাম বুলি ভাবিছে নেকি যে আমি ভাবিছে নেকি যে আমি আপোনাৰ ৰঙা চকুললৈ ভয় কৰি আমি এই কামবিলাক কৰি আছোঁ আপুনি সাধাৰণ এষা এষাৰ তুলা মন্তব্যই আপোনাৰ যথেষ্ট বুলি নাভাবিব আৰু আপোনালোকে ৰাজীৱ শদিয়াৰ দৰে পৰিয়ালটোক ৰাজীৱ শদিয়াৰ মানে পত্নীক আপুনি এটা চৰকাৰী চাকৰিৰ ব্যৱস্থা কৰি দিয়ক গতিকে তেতিয়া সম্পূৰ্ণ পৰিয়ালটোৱে এটা সকাহ পাব আৰু এতিয়া আপোনালোকক এটা দেখাবলৈ লৈছোঁ বন্দিতা বৰুৱা আৰু তেওঁ মানে ভগ্নীয়ে এটা ধুনীয়া মানে সুন্দৰ গীত পৰিৱেশন কৰিছে আৰু ৰাজীৱ শদিয়াৰ মানে গীত ধুনীয়াকৈ পৰিৱেশন কৰিছে আপোনালোকে গীতটো ধুনীয়াকৈ চাই যাওক আৰু চাই পিনি শেষত লাষ্টত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব লগতে লাইক এটা দি যাব কমেণ্ট এটা দি যাব তাৰপাছত মোৰ ধুনীয়া ধুনীয়াকৈ গীতটো চাই লওক